Zehin Sovromani vehicle, Zorihe, Apnaluke, defense of John Hombuli, Habis, Tetia Hale, police constable of Halopora, Balekini, Notun Potter, Big Gapon, Mukolikora, Hoysila. Simple metic pass, Quilly Apnaluke, police constable, Portbilla, Apnaluke, apply Kribo, Paribo. Kunotono, passenders Nelaga, Kunotono, experience certificate Nelaga, Zori, simple Apnaluke, metic pass, Korit Hose, Tetia Hale, a constable, Portbilla, court. Apply কৰিব পাৰিব লয়া সোৱালি সকলো এপ্লাই কৰিব পাৰিব বয়স সময়সীমাও পায় আপোনালোকৰ 33 বছৰ লৈকে দিয়া হৈছে যদি এপ্লাই কৰিব বিচাৰে এটা কৰা লিংক ভিডিঅ' ডেসক্রিপচনত দিয়া আছে গোপিনী আপোনালোকে চেক আউট কৰি পিনে এপ্লাই কৰিব পাৰিব আৰু ভিডিঅ'ৰ যিটা ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম সব ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব ডিপাৰ্টমেন্ট নেম ৰেলৱে প্ৰটেকচন ফোর্স আৰপিএফ কনষ্টেবল আৰু এছআই কাৰণে পদ মুকলি কৰা হৈছিল অনলাইন যোগেদি এপ্লাই কৰিব লাগিব All India candidate apply কৰিব পাৰিব এটো বিষয় আপোনালোকে গম পালে ইয়াতে আপোনালোকৰ salary constable পদবিলাকত 21700 পৰা 69100 টকা লৈকে আপোনালোকে salary পাব apply start হৈছিল 15 এপ্ৰিল 2024 apply last date 14 মে 2024 কাইলে ভিতৰত আপোনালোকে পদবিলাকত apply কৰিব লাগিব আৰু এই পদবিলাকৰ ফার্স্ট টাইম আপোনালোকৰ ৰিটেন এক্সাম হ'ব তাৰ কাৰণে যদি ভালকে আপোনালোকে পঢ়িম বুলি ভাবিছে কাৰণ ৰিটেন এক্সামত কোৱালিফাই কৰিবলৈ হলে আপোনালোকে ভালকে এতিয়া পৰা পঢ়িবই লাগিব তাৰ কাৰণে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছো এখন নাম হৈছে কিয়ন পাবলিকেশন ৰেলৱে অল এক্সামৰ কাৰণে আপোনালোকে এই বুকখন বাই কৰি লগে আতে ম্যাথস ৰিজনিং জিকে সকলো বিলাকৰ কাৰণে আপোনালোকে বুক এভেলেবল পাই যাব কিয়ন পাবলিকেশন বেষ্ট বুক এইকেইখন যদি আপোনালোকে বুক ভালকে চাই তেতিয়া আপোনালোকে 100% আপোনালোকে ৰিটেন এক্সামত qualify হবই বুকিখন আপোনালোকে বাই কৰিলে দাম বেছি নহয় অনলাইন যোগেদি আপোনালোকে বাই কৰিলে Amazon লিংক ভিডিঅ' ডেসক্রিপশনত দিয়া আছে কিয়ন পাবলিকেশন ৰেলৱে অল এক্সামৰ কাৰণে বেষ্ট বুক যদি বুকখন বাই কৰে লিংক দিয়া আছে ভিডিঅ' ডেসক্রিপশনত Amazon গৈ পিনে আপোনালোকে বাই কৰি লব পাৰিব এই পদবিলাকৰ লাষ্ট ডেট কাইলে ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব বয়স কনষ্টেবল পদবিলাকৰ 18 বছৰ পৰা 28 লৈকে এপ্লাই কৰিব পাৰিব সাব ইনস্পেক্টৰ পদবিলাকৰ 20 পৰা 28 লৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে কনষ্টেবল পদবিলাকৰ সিম্পল মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব সাব ইনস্পেক্টৰ পদবিলাকৰ আপোনালোকে গ্ৰেজুয়েচন কমপ্লিট হ'ব লাগিব তেতিয়াহে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজটো কিন্তু অলপ হাই ইউ আৰ অ' বি চি ই ডব্লিউ এছ বিলাকে 500 ৰুপিছ পেমেণ্ট কাটিব লাগিব এ এছ চি এছ টি পি ডব্লিউ ডি বিলাকে 250 ৰুপিছ পেমেণ্ট কাটিব লাগিব পেমেণ্ট অনলাইন মাধ্যমত পেমেণ্ট কাটিব লাগিব ইয়াৰে ভেকেন্সি 4660 4660টা ভেকেন্সি মুকলি কৰা হৈছে তাৰে কনষ্টেবলৰ কাৰণে আছে 4208টা আৰু এছআইৰ কাৰণে 452 ইয়াৰে ছিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম কম্পিউটাৰ বিচাৰ হওক এক্সাম হ'ব তাৰ কাৰণে বুকখন বাই কৰিলে কিয়ন পাব্লিকেশ্যন ৰেলৱে অল এক্সামৰ কাৰণে বেষ্ট বুক তাৰপৰা নেক্সট পি টি এন ফিজিকেল মেজাৰমেণ্ট টেষ্ট নিশ্চিত হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট নিশ্চিত হ'ব যদি এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আজি কাইলৈ ভিতৰতে আপোনালোকে এপ্লাই কৰি লওক আৰু আপোনালোকে ৰেলৱে ভেকেঞ্চি আহিব বুলি আপোনালোকে নাভাবিব কনষ্টেবল ভেকেঞ্চি যদি চিম্পল মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই সুযোগটো এৰি যাবলৈ নিদিব আপোনালোকে ভালকৈ এপ্লাই কৰি ভালকৈ ৰিটেন এক্সামৰ কাৰণে পঢ়ি লওক নিজৰ কাৰণে ব্যস্ত হ'ব চ' এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক বহু কেণ্ডিডেটে হয়তো ৰেলৱে আৰ পি এফ কনষ্টেবল পদবিলাকত হয়তো এপ্লাই কৰিব বিচাৰি আছে তেওঁলোকে হয়তো খবৰ পোৱা নাই তেওঁলোকক খবৰটো দি দিয়ক যে এই পদবিলাকৰ লাষ্ট ডেট কাইলৈ চ' এইটোৱে আছিলে চলিলে বাই জেহিন বনে মাতম জয় আহম ধন্যবাদ